Boya Nandita boa gamosa na. Hi. Sa sa la pasan or sai su de. মানে হাতৰ কামত অতি অতি পাৰগত আছে হয় বিলাকো দহি দহি হেই কৰছ দহিখিনি অলপ দেখুৱাব ওচৰত হয় ইফালৰ ফুলখিনি হয় এই আমাৰ সেই ফটোখনত থকা নাই শ্ৰদ্ধাঞ্জলি ফটো হয় নিজে দহি কৰিছে হয় চাওঁ অলপ ওচৰৰ পৰা মই ফুলখিনি হয় গোটেইখিনি নিজে কৰিব পাৰে নহয় একেবাৰে এইখিনি এই এই চাদৰখনৰ কথা সুধিছো স্মৃতি আপুনি কৈছিলে যে এইটো ৰঙৰ বোৱা নে নিজেই কৈছিলে যে মা মই সেউজীয়া ৰঙৰ মানে এইটো ৰঙৰ মই আগতে কাপোৰ চাইজো লগাইছিলো হয় হয় ফটো মাৰিলে হয় হয় তাৰমানে এই এই বছৰতে হয় লকডাউন যোৱাবাৰ গামোচা কৈছিলে হয় হয় আৰু ইয়াৰ কি কি আছে গামোচাখন আৰু কাপোৰযোৰ আপুনি ল'ব নেকি বাৰু ফটো এখন লৈ লওঁ মই গামোচাখন আৰু কাপোৰযোৰ ল'ব নেকি ফটো এখন লৈ লওঁ মই